নমস্কাৰ। প্ৰধানমন্ত্ৰী সূৰ্যঘৰ মুফ্ত বিজুলী যোজনাত কেনেকৈ আপুনি আবেদন কৰিব পাৰিব আৰু এই আঁচনিৰ জৰিয়তে আপুনি চৰকাৰৰ ফালৰ পৰা সোলাৰ কিনি পেলাই ঘৰত লগাব পাৰিব আৰু চৰকাৰৰ ফালৰ পৰা আপোনাক ছাবচিডি দিব। যদিহে আপুনি 1 কিলো, 2 কিলো, 3 কিলো আপোনাৰ চোলাৰ লগায় তে আপোনাৰ যিটো চোলাৰৰ দাম হ'ব সেই দামৰ পৰা আপোনাৰ যিটো চৰকাৰে ছাবচিডি হ'ব আপুনি যেতিয়া এপ্লাই কৰিব এপ্লাই কৰাৰ লগে লগে আপোনাক এখন ৰিচিপ্ট দিব। সেই ৰিচিপ্টখনতে লিখা থাকিব যে আপোনাৰ ছাবচিডি কিমান পাব। যিমানটো দাম দি আপুনি চোলাৰ কিনিব তাৰ পিছত যিখিনি ছাবচিডি আছে সেই ছাবচিডিখিনি আপোনাৰ বেংক একাউণ্টত সোমাই যাব। আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপুনি পিএম সূৰ্যঘৰ মুফ্ত বিজুলী যোজনাত কেনেকৈ এপ্লাই কৰিব অনলাইন মাধ্যমৰ জৰিয়তে সকলোখিনি সবিশেষ ষ্টেপ বাই ষ্টেপ চাওঁ আহক। প্ৰথমে আপুনি এইটো ৱেবছাইটলৈ আহিব, pmsuryaghar.gov.in। এই লিংকটো মই ডিচক্ৰিপশ্যন বক্সত দিয়া থাকিব, তাৰ পৰা আপুনি ইয়ালৈ আহিব পাৰিব। ইয়াত অকণমান তললৈ কৰিব, তললৈ কৰিলে দেখিবলৈ পাইছে ছাবচিডি। ইয়াত আপোনাৰ ছাবচিডিৰ বিষয়ে লিখা আছে, আপুনি ক্লিক কৰি পেলাই পঢ়ি ল'ব, পিডিএফটো আপোনাৰ অপেন হৈ যাব। ইয়াত আপোনাৰ ছাবচিডিৰ বিষয়ে লিখা আছে, এইখিনি আপুনি ভালকৈ পঢ়ি ল'ব। ইয়াৰ পিছত আপুনি আকৌ পৰ্টেলটোলৈ আহিব, ৰপটপ চোলাৰ। ইয়াত আপুনি এটা অপশ্যন দেখিবলৈ পাইছে এপ্লাই ফৰ ৰপটপ চোলাৰ, তাৰ আগত বাকীখিনি আপুনি পঢ়ি ল'ব, আপুনি ভিডিঅ'টো চাই ল'ব পাৰে। মই এপ্লাই ফৰ ৰপটপ চোলাৰত ক্লিক কৰিছো, মই আপোনাক এপ্লাই কৰি দেখুৱাই দিম কেনেকৈ আপুনি চোলাৰৰ বাবে এপ্লাই কৰিব পাৰে। যদি আপুনি এইটো ৱেবছাইটলৈ প্ৰথমবাৰ আহিছে তে আপুনি ইয়াত আপুনি ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। তাৰ কাৰণে আপোনাৰ ষ্টেপ 1, ষ্টেপ 2, ষ্টেপ 3, ষ্টেপ 4 আপুনি দেখিবলৈ পাইছে, এইকেইটা ষ্টেপ কমপ্লিট কৰিব লাগিব। মই প্ৰথমে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰি দেখুৱাই দিছোঁ। ইয়াৰ কাৰণে আপুনি প্ৰথমে ষ্টেটখন চিলেক্ট কৰি ল'ব, আপোনাৰ যিখনেই ষ্টেট হয় সেইখনে আপুনি চিলেক্ট কৰি ল'ব। মোৰ আছাম, মই সেইকাৰণে মই আছাম চিলেক্ট কৰি লৈছোঁ। ইয়াত আপুনি ডিষ্ট্ৰিক্ট চিলেক্ট কৰি ল'ব, মই নগাঁও ডিষ্ট্ৰিক্ট চিলেক্ট কৰি লৈছোঁ। ইয়াত আপুনি আপোনাৰ ইলেক্ট্ৰিচিটি বৰ্ডৰ ডিষ্ট্ৰিবিউটাৰ নেমটো আপুনি চিলেক্ট কৰি ল'ব, ইয়াত আছাম পাৱাৰ ডিষ্ট্ৰিবিউটাৰে আহিব আপোনাৰ যদি অসমৰ হয়। ইয়াত আপুনি আপোনাৰ কনজিউমাৰ নম্বৰটো বহাই দিব, যিটো নেকি ইলেক্ট্ৰিচিটি বিলত পোৱা যায় কনজিউমাৰ নম্বৰ, আপুনি স্ক্ৰীণত দেখিবলৈ পাইছে এই কনজিউমাৰ নম্বৰটো আপুনি বহাই দিব। ইয়াৰ পিছত আপুনি নেক্সট ক্লিক কৰি দিব, নেক্সট ক্লিক কৰাৰ লগে লগে আপুনি দেখিবলৈ পাইছে ইয়াত আপোনাৰ যিটো নাম আছে আপোনাৰ ইলেক্ট্ৰিচিটি বৰ্ডত সেই নামটো আপোনাৰ আহি গৈছে ষ্টাৰ আৰু মাজে মাজে নামটো দি আপুনি প্ৰচিডত ক্লিক কৰি দিব। ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো বহাই দিব, যিটো মোবাইল নম্বৰ আপোনাৰ ইলেক্ট্ৰিচিটি বৰ্ডৰ লিংক আছে, বা আপুনি এটা মোবাইল নম্বৰ বহাই দিব। ইয়াত আপুনি ক্লিক টু চেণ্ড মোবাইল অটিপিত ক্লিক কৰি দিব, আপোনাৰ মোবাইল নম্বৰলৈ অটিপি আহিবৰ কাৰণে আপুনি অ'কেত ক্লিক কৰি দিব। আপোনাৰ মোবাইল নম্বৰলৈ অটিপি আহিব, আপুনি অটিপিটো বহাই দিব। আপুনি যদি বৰ্তমান এপ্লাই কৰি আছে তে আপোনাৰ ছাৰ্ভাৰৰ প্ৰব্লেম কাৰণে অটিপিটো অহা অকণমান দেৰি হ'ব, আপুনি ৰখি দিব। নহ'লে আপুনি দেখিবলৈ পাইছে ক্লিক টু ৰিচেণ্ট মোবাইল অটিপি, ইয়াত আপুনি আকৌ এবাৰ ক্লিক কৰি দিব। ইয়াত আপুনি আকৌ অ'কেত ক্লিক কৰি দিব, আপুনি অকণমান টাইম ৰখি দিব, আপোনাৰ মোবাইল নম্বৰলৈ অটিপি আহিব। ইয়াত আপোনাৰ দ্বিতীয়বাৰত অটিপি আহি গৈছে, আপুনি অটিপিটো ছাবমিট কৰি দিব। প্ৰথমবাৰত যদি আপোনাৰ অটিপি নাহে আপুনি ৰিচেণ্টত ক্লিক কৰিলে আপোনাৰ দ্বিতীয়বাৰত অটিপি আহি যাব, যদিহে ছাৰ্ভাৰ ডাউন হৈ আছে। যদিহে ছাৰ্ভাৰ ডাউন নাথাকে তাৰ আপোনাৰ প্ৰথমবাৰতে অটিপি আহি যাব। মোৰ বৰ্তমান 2 নম্বৰবাৰতহে অটিপি আহিছে, মই অটিপিটো বহাই ইয়াত আপুনি কেপচাৰ কোডটো বহাই দিব, যিটো কেপচাৰ কোড লিখা আছে ইয়াত আপুনি কেপচাৰ কোডটো বহাই দিব। আপোনাৰ ইমেইল আইডি যদি আছে আপুনি ইমেইল আইডিটো বহাই দিব, অপচনেল আছে এইটো নবহালেও চলিব, কিন্তু যদি আছে আপুনি কম্পালচৰি বহাই দিব। ইয়াত মই কেপচাৰ কোডটো বহাই দিছো, ইয়াৰ পিছত অকণমান তললৈ কৰিব, আপুনি ছাবমিটত ক্লিক কৰি দিব, ইয়াত আপুনি অ'কেত ক্লিক কৰি দিব। ইয়াত আপোনাৰ ৰেজিষ্টাৰ ছাকচেছফুলি ছাবমিট হৈ গৈছে, আপুনি এতিয়া লগ ইন কৰিব পাৰে। লগ ইন কৰিবৰ কাৰণে আপুনি কাষতে এটা অপশ্যন দেখিবলৈ পাইছে লগ ইন অপশ্যন, আপুনি লগ ইনত ক্লিক কৰি দিব। ইয়াত আপুনি আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰটো বহাই দিব, যিটো মোবাইল নম্বৰ দি আপুনি ৰেজিষ্টাৰ বৰ্তমান কৰিছিলে। ইয়াৰ পিছত আপুনি কেপচাৰ কোডটো বহাই দিব, ইয়াত আপুনি নেক্সট ক্লিক কৰি দিব। আৰু যদি আপুনি কেপচাৰ কোডটো বুজি পোৱা নাই তে আপুনি ক্লিক টু জেনেৰেট নিউ ইমেজত ক্লিক কৰিলে আপোনাৰ কেপচাৰ কোডটো সলনি হৈ যাব আৰু সেই কেপচাৰ কোডটো ইয়াত বহাই দিব। মই বৰ্তমান নেক্সট ক্লিক কৰি দিছোঁ, ইয়াত দেখিবলৈ পাইছে আপোনাৰ মোবাইল নম্বৰলৈ আকৌ এটা অটিপি আহিব, সেই অটিপিটো আপুনি বহাই দিব। মোৰ অটিপিটো আহিছে, মই অটিপিটো বহাই দিছোঁ। ইয়াত আপুনি লগ ইনত ক্লিক কৰি দিব। ইয়াত আপুনি এপ্লাই ফৰ ৰপটপ চোলাৰ দেখিবলৈ পাইছে এপ্লিকেশ্যন ফৰ্মখন, ইয়াত আপুনি প্ৰচিডত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰাৰ পিছত আপুনি 3টা ষ্টেপত এই ফৰ্মখন ফিল আপ কৰিব লাগিব, তাৰ কাৰণে অকণমান তললৈ কৰিব। ইয়াত আপোনাৰ ইলেক্ট্ৰিচিটি বৰ্ডত যিটো নাম লিখা আছে সেই নামটোৱে আপোনাৰ আহি গৈছে। ইয়াত আপুনি কেটাগৰীটো চিলেক্ট কৰি ল'ব, ইয়াত আপোনাৰ এড্ৰেছটো দেখিবলৈ পাইছে আহিয়ে গৈছে। ইয়াত আপুনি এড্ৰেছটো যিটো আপোনাৰ ষ্টাৰ মাৰ্ক নাই সেইখিনি আপুনি ফিল আপ নকৰিলেও হ'ব, যদিহে আপোনাৰ হাতত ডিটেইলছ আছে আপুনি ফিল আপ কৰি দিব। মই বৰ্তমান ফিল আপ কৰি দিম। ইয়াৰ পিছত আপুনি আপোনাৰ ডিষ্ট্ৰিক্ট, ইয়াৰ পিছত আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট হৈ আহিছে। যদিহে আপোনাৰ মোবাইল নম্বৰ ইলেক্ট্ৰিচিটি বৰ্ডৰ লিংক নাই তে আপোনাৰ এইখিনি ডিটেইলছ ফিল আপ হৈ নাহিবও পাৰে, আপুনি এনেই পাৰ্চনেলি ফিল আপ কৰি দিব যিখিনি ডিটেইলছ আপোনাৰ ফিল আপ হৈ অহা নাই। ইয়াৰ পিছত আপুনি আপোনাৰ পিন কোডটো বহাই দিব। ইয়াত আপুনি দেখিবলৈ পাইছে ডিড এনি চিএছচি ভিএলই হেল্প ইউৰ ফাইলিং দা এপ্লিকেশ্যন, আপুনি যদি চিএছচি ভিএলই থ্ৰুৱেদি আপুনি এপ্লিকেশ্যন কৰি আছে তে আপুনি ইয়েছত ক্লিক কৰি দিব, আৰু যদি আপুনি নিজেই কৰি আছে তে আপুনি নোট ক্লিক কৰি দিব। আৰু যদি আপুনি ইয়েছত ক্লিক কৰে তে আপুনি ইয়াত চিএছচি আইডি যিটো ভিএলই যোগেদি কৰি আছে সেই ভিএলইজনে আপোনাৰ চিএছচি আইডিটো বহাই দিব। বৰ্তমান মই নিজেই কৰি আছো কাৰণে মই নোট ক্লিক কৰি দিছো। ইয়াৰ পিছত অকণমান তললৈ কৰিব, ইয়াত আপুনি আপোনাৰ ডিষ্ট্ৰিবিউটাৰ কোম্পানীটো দেখিবলৈ পাইছে, যদিহে আপোনাৰ ডিষ্ট্ৰিবিউটাৰ কোম্পানী ভুল হৈ আছে আপুনি এডিটত ক্লিক কৰি শুদ্ধ কৰি ল'ব পাৰে। বৰ্তমান আছাম পাৱাৰ ডিষ্ট্ৰিবিউটাৰ সকলোৰে হয় সেইকাৰণে আছাম পাৱাৰে চিলেক্ট হৈ আছে। ইয়াৰ পিছত আপুনি ইলেক্ট্ৰিচিটি ডিষ্ট্ৰিবিউটাৰ কোম্পানী আপুনি ইয়াত চিলেক্টত ক্লিক কৰিব। আপোনাৰ ওচৰত যিটোৱে কোম্পানী আছে ইলেক্ট্ৰিচিটি বৰ্ডৰ সেই কোম্পানীটোৱে আপুনি চিলেক্ট কৰি ল'ব। ইয়াত আপোনাৰ যোনটোৱে ওচৰত আপোনাৰ ইলেক্ট্ৰিচিটি বৰ্ড আছে সেইটোৱে আপুনি চিলেক্ট কৰি ল'ব। মোৰ বৰ্তমান নগাঁও দেখিবলৈ পাইছে, নগাঁৱত আছে, মই নগাঁও চিলেক্ট কৰি লৈছোঁ। ইয়াত আপোনাৰ ছাব ডিভিজন আহি যাব, নগাঁৱৰ ছাব কোনটো হয়। ইয়াত আপোনাৰ যদি ওচৰত আহিছে সেইটো আপুনি চিলেক্ট কৰি ল'ব। নহ'লে আপোনাৰ ইয়াত যদি দুটা দুটা অপশ্যন আছে দেখিবলৈ পাইছে, মোৰ নগাঁও দুটা অপশ্যন আহিছে, এটা দেখিবলৈ
হৈছে নগাঁও ইলেক্ট্ৰিচিটি ডিভিজন ওৱান, এটা ইলেক্ট্ৰিচিটি ডিভিজন টু। মই বৰ্তমান ওৱান টু চিলেক্ট কৰোঁতে মোৰ ওচৰ পাজৰ একো দেখা পোৱা নাই, সেইকাৰণে মই টু টু চিলেক্ট কৰি চাইছো। ইয়াৰ পিছত টুত মোৰ চাব ডিভিজন মই চিলেক্ট কৰিলে দেখিবলৈ হৈছে মোৰ টুত আহিছে কলিয়াবৰ ইলেক্ট্ৰিচিটি চাব ডিভিজন। যদি আপোনাৰ ওচৰত চাব ডিভিজন আছে আৰু আপুনি দেখা পোৱা নাই, আপুনি এনেকে ওপৰটো ভালকে চিলেক্ট কৰিব, তলত আপোনাৰ যিখিনি আছে ওচৰত সেইখিনি আপুনি চিনাকি চাব ডিভিজনটো আহি যাব। মোৰ বৰ্তমান কলিয়াবৰ মই চিলেক্ট কৰি লৈছো। ইয়াত কনজিউমাৰ নম্বৰটো আহি গৈছে, ইয়াত আপোনাৰ লুডু আহি গৈছে, ইয়াত আপোনাৰ মোবাইল নম্বৰ আহিছে, ইমেইল আইডি যদি আছে আপুনি দি দিব, নহলে আপুনি এনেকে ব্লেংক ৰাখি দিব পাৰে। ইয়াৰ পিছত অকণমান তললৈ কৰিব, ইয়াত আপুনি দেখিবলৈ পাইছে কেটেগৰী, কেটেগৰী মই ৰেচিডেণ্ট চিলেক্ট কৰি লৈছো। ইয়াত আপুনি আপোনাৰ চলাৰ পেনেল কেপাচিটিটো আপুনি বঢ়াই দিব, আপোনাক কেই কিলো চলাৰ লাগে মই 2 কিলো চিলেক্ট কৰি লৈছো। ইয়াৰ পিছত আপোনাৰ যদি আগতে চলাৰ আছিলে আৰু কিমান কেপাচিটি আছিলে সেইটো বঢ়াই দিব, যদি নাই আপুনি 0 বঢ়াই দিব। ইয়াৰ পিছত আপুনি লংগিটিউড লেটিটিউড দেখিবলৈ পাইছে, ইয়াৰ পিছত অকণমান তললৈ কৰিব, ইয়াত আপুনি 7 নেক্সট ক্লিক কৰি দিব। 7 নেক্সট ক্লিক কৰাৰ লগে লগে দেখিবলৈ পাইছে আপোনাৰ 2 নম্বৰ ষ্টেপ কমপ্লিট হৈ গৈছে। 3 নম্বৰ ষ্টেপ কমপ্লিট কৰিবৰ কাৰণে আপুনি 1 নম্বৰতে আপোনাৰ ইলেক্ট্ৰিচিটি বিলখন আপুনি আপলোড কৰিব আৰু চাব আপোনাৰ ইলেক্ট্ৰিচিটি বিলখন 6 মাহৰ আগৰ আপলোড নকৰিব, 6 মাহলৈকে থকাৰ পিছৰ আপোনাৰ এই মাহৰ বা 2 মাহৰ আগৰ আপুনি আপলোড কৰিব পাৰে। মই বৰ্তমান মাহৰ বিলখনে আপলোড কৰি দিছো আৰু বিলখন আপুনি যদি পোৱা নাই তে আপুনি মাই বিজুলী এপ্লিকেশ্যনলৈ গৈ আপুনি বিলখন ডাউনলোড কৰি ডাইৰেক্ট PDFটো আপুনি ইয়াত আপলোড কৰি দিব পাৰিব। মই বৰ্তমান বিলখন ডাউনলোড কৰি ললো, ফাইল ফাইলত ক্লিক কৰি দিছো। ইয়াত দেখিবলৈ পাইছো এখন বিল, এখনে মই আপলোড কৰি দিছো। ইয়াত মই ৰাইট ক্লিক কৰি যদি অপেন কৰোঁ তে আপুনি অপেন কৰিলে চাব পাৰিব এইখনে বিল, যিখন বিল নেকি মই বৰ্তমান ডাউনলোড কৰিলো, এইখনে মই আপলোড কৰি দিম। অপেনত ক্লিক কৰিলে আপোনাৰ বিলখন আপলোড হৈ যাব, মিনিমাম 500 KB তলত আপুনি আপলোড কৰিব আৰু আপুনি আপলোডত ক্লিক কৰি দিব। আপলোডত ক্লিক কৰাৰ লগে লগে দেখিবলৈ পাইছো আপোনাৰ আপলোড ছাকচেছফুলি হৈ গৈছে আৰু আপুনি অকেত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কোড আহি গৈছে, কনজিউমাৰ এপ্লিকেশ্যন ৰেফাৰেন্স কোড আহিছে, নেম আহিছে, সম্পূৰ্ণখিনি ডিটেইলছ আপুনি ইয়াত দেখিবলৈ পাইছে। বৰ্তমান আপুনি ফাইনেল ছাবমিট কৰিবনে, যদিহে আপোনাৰ সম্পূৰ্ণ ডিটেইলছ শুদ্ধ আছে তে আপুনি ফাইনেল ছাবমিটত ক্লিক কৰি দিব। মই বৰ্তমান ফাইনেল ছাবমিটত ক্লিক কৰি দিছো আৰু আপুনি ইয়াত অকেত ক্লিক কৰি দিব। ইয়াত আপোনাৰ ৰোপটপ চলাৰৰ এপ্লিকেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব। ইয়াত দেখিবলৈ পাইছে অকণমান টাইম ৰখি দিব, ৱেটিং হৈ আছে, আপোনাৰ এপ্লিকেশ্যন প্ৰচেছ ছাকচেছফুলি হৈ যাব। ইয়াত আপুনি দেখিবলৈ পাইছে ইয়াৰ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুল আৰু আপোনাৰ মোবাইললৈও মেছেজ এটা আহি যাব, আপোনাৰ এপ্লিকেশ্যন ছাকচেছফুল হৈ গৈছে। আৰু যদি আপুনি ছাবচিডিৰ কাৰণে যদি আপোনাৰ বেংক একাউণ্ট লিংক কৰিম বুলি আহিছে তে আপুনি গো টু বেংক ডিটেইলছত আপুনি ক্লিক কৰি দিব আৰু অকণমান তললৈ কৰি আপোনাৰ ডিটেইলছখিনি চেক কৰি ল'ব। দেখিবলৈ পাইছে আপোনাৰ ডিটেইলছখিনি এইখিনি আহি গৈছে আৰু আপুনি ইয়াত যদি এডিট কৰিম বুলি ভাবে তে আকৌ এডিট কৰিব পাৰে। বৰ্তমান আপুনি দিওঁতেই শুদ্ধকৈ দিব, সেইকাৰণে এডিট নকৰিব। ইয়াত যদি আপুনি গো টু বেংক ডিটেইলছত আপুনি ক্লিক কৰি দিয়ে, ইয়াত দেখিবলৈ পাইছে আপোনাৰ বেংক ডিটেইলছ আহি গৈছে। ইয়াত আপুনি আপোনাৰ বেংকটো চিলেক্ট কৰি ল'ব, কোনটো বেংক আপুনি ইয়াত লিংক কৰিব, যিটো বেংকে লিংক কৰিব আপুনি যিটো পইচা দি চলাৰ কিনিব, তাৰপিছত যিটো ছাবচিডি আহিব সেই ছাবচিডিটো আপোনাৰ এই বেংক একাউণ্টতে ডিপজিট হ'ব। ইয়াতে আপোনাৰ লিখা আছে দেখিবলৈ পাইছে একাউণ্ট ৰিচিভ ছাবচিডি প্ৰভাইডেড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, এই একাউণ্টতে আপোনাৰ ছাবচিডিটো আহি যাব। ইয়াৰ কাৰণে আপুনি আপোনাৰ একাউণ্টটো ইয়াত লিংক কৰি দিব। মই প্ৰথম আপোনাক লিংক কৰি দিছো, ইয়াত আপুনি আপোনাৰ বেংকটো চিলেক্ট কৰি ল'ব, মই ষ্টেট বেংক চিলেক্ট কৰি লৈছো। আপোনাৰ বেংক একাউণ্টত থকা IFSC কোডটো বহাই দিব, ইয়াত আপোনাৰ একাউণ্ট হোল্ডাৰৰ নেমটো বহাই দিব, ইয়াত আপুনি বেংক একাউণ্ট নম্বৰটো বহাই দিব আৰু আপোনাৰ বেংক একাউণ্টৰ যিখন পাছবুক, পাছবুকৰ যিটো ওপৰৰ কপি সেই কপিটো আপুনি ইয়াত আপলোড কৰি দিব। চইচ ফাইলত ক্লিক কৰি আপুনি স্কেনিং কৰি আপলোড কৰি দিব। ইয়াত আপোনাৰ 2 MB তলতো আপলোড কৰিব পাৰে, 2 MB লৈকে নবনে কাগজ 500 KB 100 KB ভিতৰত আপোনাৰ JPEG হৈ যায়, আপুনি আপলোড কৰি দিব পাৰিব। ইয়াৰ পিছত আপুনি ৰিমাৰ্কৰ অকণমান লিখি দিব পাৰে, নিলিখিলেও আপুনি এনেকুৱা অপশ্যন আছে এৰি দিব। ইয়াৰ পিছত আপুনি ছাবমিটত ক্লিক কৰিলে আপোনাৰ বেংক ডিটেইলছ ছাবমিট হৈ যাব। ইয়াৰ পিছত আপুনি আপোনাৰ এনকলৰ মেছখন ডাউনলোড কৰি ল'ব পাৰে, ডাউনলোড ই টোকনো আপুনি ডাউনলোড কৰি ল'ব পাৰে আৰু আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনাৰ মেছেজটো আহি যাব। মই বৰ্তমান ডাউনলোড ই টোকনত ক্লিক কৰি টোকনটো ডাউনলোড কৰি লৈছো। এইটো আপুনি যদি ডাউনলোড কৰি লয় তে আপুনি ইয়াত দেখা হ'ব আপোনাৰ 60,000 টকাৰ ছাবচিডি আপুনি পাব। 2 কিলো চলাৰ যিমান দাম হ'ব তাৰ পৰা আপুনি 60,000 টকা ছাবচিডি পাব, আপোনাৰ নামত এখন বনি গৈছে। যিদিনাই আপুনি ল'ব সেইখিনি পইচা আপুনি দি দিব, তাৰপিছত আপোনাৰ একাউণ্টত আপোনাৰ ছাবচিডিটো সোমাই যাব। এনেকে আপুনি ৰোপটপ চলাৰ এপ্লাই কৰিব পাৰিব। যদিহে ভিডিঅ'টোৰ ইনফৰমেশ্যনখিনি হেল্পফুল লাগিল, লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।